দুলিয়াজান আঞ্চলিক ছাত্র সংস্থা সদৌখম ছাত্র সংস্থা এখন শক্তিশালী আঞ্চলিক ছাত্র সংস্থা এই দুলিয়াজান আঞ্চলিক ছাত্র সংস্থা বিহত্তর দুলিয়াজান অঞ্চলত বিভিন্ন জাতি জনগোষ্ঠী ভাষা ভাষী লোকসকলক একত্রিত করে সমন্বয়ের ঐক্যরে সম্প্রীতিরে জিয়াই থাকিবৰ কাৰণে কথা হসা সদায় প্রচেষ্টা লৈ আহিছে আৰু আজি অধিবেশনৰ প্ৰথম দিনটোত সাংস্কৃতিক শোভাযাত্রা বাহির করা হৈছে ইয়াত বিভিন্ন জাতি জনগোষ্ঠী ভাষা ভাষী ধর্মাবলম্বী লোক যিসকলে এই বিহত্তর দুলিয়াজান অঞ্চলত বসবাস কৰি আহিছে অতীজৰ পৰা সেইসকলক আমি শান্তি সম্প্রীতি ঐক্যতাৰে আমি কেনেকৈ জিয়াই থাকিব পাৰো তাৰ কাৰণে সদায় চিন্তা চৰ্চা কৰিছোঁ আৰু আজি আমি সাংস্কৃতিক শোভাযাত্রার জৰিয়তে সেই বাৰ্তাই সমগ্র অসমলৈ দিবৰ কাৰণে চেষ্টা কৰিছোঁ যে যিমানবিলাক জাতি জনগোষ্ঠী ভাষা ভাষী লোক আছে আমি সকলোৱে শান্তি সম্প্ৰীতিৰে আগতেও জীয়াই আছোঁ আহি থাকিবলগীয়া দিনতো জীয়াই থাকিম সেই কাৰণে আজিৰ শোভাযাত্রার নামাকৰণ কৰিছোঁ আমি সমন্বয়ৰ যাত্রা আৰু এই সমন্বয়ৰ যাত্রাই সমগ্র অসমলৈ এই সাম্প্ৰদায়িকতাৰ বীজ হিচাৰ সময়ত আমাৰ এই কলুষিত পৰিৱেশটো কলুষিত কৰাৰ সময়ত জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলোৰে ইয়াৰ পৰা আমি সমগ্র অসমলৈ সমন্বয়ৰ বাৰ্তা প্ৰেৰণ কৰিবৰ কাৰণে সক্ষম হ'ম।